হোমৰ জুইক সাক্ষী কৰি নতুন জীৱনৰ পাতনি মেলিব খুজিছিল ঘনকান্তই। কিন্তু নতুন জীৱনৰ পাতনি মেলাৰ পূৰ্বেই লাগিল কেনা। কইনাঘৰত ভৰি থোৱাৰ পিছতে ঘনকান্তৰ গতি বিষম হ'ল। দৰঙৰ মালিবাৰী হালধাৰ কইনাঘৰ এৰি পালেগৈ। দৰা ঘনকান্তৰ ঘৰ বৰপেটা জিলাৰ পাটবাউসীত। কইনাঘৰত ৰাইজৰ উত্তম মধ্যম পৰিল দৰাৰ পিঠিত, আৰু ৰাইজৰ মাৰৰ পৰা সাৰি নগ'ল ঘটক কুশেশ্বৰ ৰাজবংশী আৰু তেওঁ পত্নী। সম্প্ৰতি বুঢ়া থানা আৰক্ষীৰ জিম্মাত দৰা ঘনকান্ত আৰু দালাল কুশেশ্বৰ। নিজকে অবিবাহিত বুলি পৰিচয় দিয়ে বিয়া পাতিবলৈ অহা ঘনকান্ত আচলতে বিবাহিত পুৰুষ, আনকি নাতিও আছে ঘনকান্তৰ। ঘটক কুকেশ্বৰে ঘনকান্তক অবিবাহিত বুলি পৰিচয় কৰাই দিছিল কইনাঘৰক। কিন্তু বিয়া চলি থাকোঁতে উপস্থিত হ'ল পত্নী আৰু সন্তান, আৰু পিছত আৰক্ষী উপস্থিত হৈ দৰাৰ লগতে আন আত্মীয়কো আটক কৰে। আৰু আমি আপোনালোকক দেখুৱাইছোঁ সেই ভিজুৱেলছ আপোনালোকে দেখিবলৈ পাইছে। এইজনে হৈছে ঘনকান্ত, যি এজন যি নিজকে অবিবাহিত বুলি পৰিচয় দি তেওঁ বিবাহ পাশত তেওঁ আবদ্ধ হ'বলৈ গৈছিল। কিন্তু কইনাৰ ঘৰত ভৰি থোৱাৰ পিছতেই ঘনকান্তৰ গতি বিষম হ'ল। দৰঙৰ মালিবাৰী হালধাৰ কইনাঘৰ এৰি তেওঁ পাবলগীয়া হ'ল ৰঙাঘৰ। আমি দেখুৱাইছোঁ আপোনালোকক দৰা ঘনকান্ত পাঠক, বৰপেটা জিলাৰ পাটবাউসীৰ এজন ব্যক্তি। তেওঁ এজন বিবাহিত পুৰুষ, আনকি তেওঁ নাতিও আছে। কিন্তু তেওঁ নিজকে অবিবাহিত বুলি পৰিচয় দি তেওঁ পুনৰ বিবাহ পাশত আবদ্ধ হ'বলৈ যাওঁতে অৱশেষত হ'ল তেওঁ লতিঘটি। আৰু কইনাৰ ঘৰলৈ দৰাৰ সাজত যোৱা এজন ব্যক্তি অৱশেষত সোমালগৈ ৰঙাঘৰত। আমি দেখুৱাইছোঁ আপোনালোকক এই ব্যক্তিজন। আৰু আমি আপোনালোকক সেই ভিজুৱেলছ দেখুৱাইছোঁ, বাওঁফালে দেখিবলৈ পাইছে কিদৰে আৰু আমি আপোনালোকক দেখুৱাইছোঁ সেই দৃশ্য, কিদৰে সকলো কথা ওলাই পৰাৰ পিছতে কিদৰে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। আৰু দৰা ঘনকান্তৰ ৰাইজৰ ওখৰ অৱশেষত পৰিবলগীয়া হয়, আৰু দৰাৰ পিঠিত অৱশেষত পৰিল অৰ্কিল। আৰু কিদৰে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হয় তাৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আৰু সোঁফালে দেখিবলৈ পাইছে এইজনে হৈছে দৰাৰূপী ঘনকান্ত, আৰু নিজকে অবিবাহিত বুলি পৰিচয় দি এইজন ঘনকান্তই পুনৰ বিবাহ পাশত আবদ্ধ হ'বলৈ গৈছিল আৰু এইজন ব্যক্তি ঘনকান্ত এজন বিবাহিত পুৰুষ, আনকি তেওঁ নাতিও আছে। কিন্তু তেওঁ পুনৰ বিবাহ পাশত আবদ্ধ হ'বলৈ তেওঁ কইনা আনিবলৈ গৈছিল দৰঙলৈ। কিন্তু সকলো কথা ওলাই পৰাৰ পিছতেই কিদৰে লতিঘটি হ'ল ঘনকান্ত তাৰ দৃশ্য দেখিবলৈ পাইছে। কেৱল ঘনকান্তই নহয়, যিজন ঘটক আছিল কুশেশ্বৰ বুলি যিজন ঘটক আছিল তেখেতৰ নাম কুশেশ্বৰ। আৰু কেৱল ঘনকান্তই নহয়, পৰৱৰ্তী সময়ত উত্তেজিত লোকৰ বলি হ'বলগীয়া হ'ল ঘনক কুশেশ্বৰ, ঘটক কুশেশ্বৰো।
আর আমি আপনার এই মুহূর্তে এই দৃশ্য দেখাইছে, আপনাদের দেখবলে পাইছে, বিবাহ পাশত আবদ্ধ হবলে আহি অবয়সর রঙা ঘর আলহী হবলগিয়া হয়েছে এজন দরারূপী ঘনকান্ত। আর ওসর দেখবলে পয়া গেছে এজন ঘটক কোষেশ্বর। দেখবলে পাইছে রাইজর ওকিল খার পিছত এই অবস্থা দেখবলে পয়া গেছে এই দুজনক ব্যক্তির। এয়া আমি দেখাইছো আপনার এজন ব্যক্তি দরারূপী ঘনকান্ত আর কিদরে আসলে পুনর্বার বিবাহ পাশত আবদ্ধ হবলে আহি কিদরে আসলে বুঢ়া থানর আরক্ষী চকী এদ আলহী হবলগিয়া হয়েছে এজন ব্যক্তি আপনাদের দেখবলে পাইছে। আমি পুনর্বার আপনার দুটাক দৃশ্য দেখাইছো, আপনাদের সোফালে দেখবলে পাইছে কিদরে আসলে সকল কথা উলাই পড়ার পিছত কিদরে উত্তেজিত লোকর এইদরে ক্ষোভের বহিঃপ্রকাশ ঘটে। আর তারপরে এইদরে উকিল পড়ে দরা ঘনকান্তর ঘটক কোষেশ্বর গান। আর তারপর আমি দেখাইছো বাওফালে টেলিভিশন স্ক্রিনত এই অবশেষত রঙা ঘর আলহী হবলগিয়া হয়েছে দুজনক ব্যক্তি। আমি দেখাইছো বগা শার্ট পরিহিত এজন হয়েছে দরারূপী ঘনকান্ত আর কাষতে এয়া ঘটক কোষেশ্বর। আর দরার লগতে রঙা ঘর সোমাবলগিয়া হল ঘটক কোষেশ্বর। মানুষজন যেতে পুনর্বিবাহিত বলে মই আগতে একেবারে গম পোৱা নাই। কালি যে হঠাৎ তাৰমানে আমি দুপৰীয়া এসাজ তাৰমানে এটা ঠিক ভাত খোৱা হৈছে, ঠিক তেনেকুৱা টাইমতে তাৰমানে কেইজনমান অচিনাকি মানুহ আহিল, আহি ক'লে যে এনে এনে কথা কোনোবা মানুহ আহিছে, মই মিছেছে ক'লে কি বাহিৰত অচিনাকি আলহী আহিছে, আমাৰতো এনেকুৱা অচিনাকি আলহী নাই এমন নেকি কোনোবা। তেতিয়া ল'ৰাজন উঠি যায়, দেখিলে যে তাত মানে গণ্ডগোল লাগি আছে। ইতিমধ্যে বাহিৰত কথাখিনি গম পায়ে গেছি, বাকীবিলাকে মই গম পোৱা নাছিলোঁ। তেওঁ পুৰণা আগতে যিটো বিয়া কৰাইছিলে তেওঁ ল'ৰা ছোৱালী নাতি গোটেইখিনি আহি গ'ল, কৈছে এওঁ আপুনি সোধক মই কি হয়, মই কি আপোনাৰ মই কৈছোঁ তোমাৰ কি হয়, এইটো মোৰ দেউতা হয় ৱাইফে কৰা, এইটো মোৰ হাজবেণ্ড। তেতিয়া আমাৰ মুখৰ মাত নাই, তেতিয়া মোৰ মাথাটো অলপ মানে হেৰি হৈ গ'ল। কি কৰিলে তাৰপিছত ৰাইজে অলপ উত্তৰ মাধ্যম চলালে, যিটো মোৰ সেইখিনি আৰু সেইখিনি ভাবিব পৰা সময় মোৰ নাই আৰু। কারণ মোৰ ভাইকিটো মই সম্পূর্ণ দায়িত্ব দিছিল মোৰ ওপৰতে, কারণ সিহঁতৰ ওপৰতো মই বিশ্বাসঘাত কৰা নিচিনা হ'ল। মই সিহঁতক মানে খুদিছোঁ যদিও মই জানি কিনে কিয় ভুল কৰিলোঁ, মোৰ জীৱনত এই প্ৰথম মই সিহঁতকো বিয়া পাতি দিছিলোঁ, মই এনেকুৱা হোৱা নাছিল। এতিয়া এতিয়া কৈ আছে তেওঁলোক, এতিয়া তেওঁলোক আজি থানাত এমাউলৈ এইবিলাক কাজিয়া পেচাল কৰি থাকিলে মোৰ আৰু বিপদ হ'ব। মই লগে লগে থানাত ফোন কৰিলোঁ, ফোন কৰাৰ পিছত ফোনৰ হেৰিৰ পৰা থানাৰ পৰা মানুহ আহিল, আহি তেওঁলোকক লৈ গ'ল। বিবাহিত বুলি নাজানে, একদম নাজানে এইটো। আৰু সি কওঁ না যে মোৰ বিবাহিত হয় বা মোৰ ফেমিলি আছে, ইমান তাৰ ফেমিলিও কি ল'ৰা ছোৱালী ছোৱালীও আছে, তাৰ নাতিনীয়েকো আছে, তথাপিও সি মানে এনেকুৱাকৈ। আৰু এজন বাইদেউ যিমান বছৰ দি থাকিল ঘৰত একো এটা অসুবিধা পোৱা নাই, কিন্তু আমাৰ মানে একো এটা অসুবিধা নাপালে সি আজি এইখিনি কাম কৰাৰ পিছত বাইদেউ কিমান মানে মনটো কিমান ভাঙি গৈছে, কিন্তু সেইখিনি সি কৰিব নালাগিছিল।